নমস্কার, ইয়া গাঁও সহর জেলার খবর স্টুডিওত মই কৃপাঞ্জল রাজবংশী। গরুখুটির ঘটনার ন্যায়িক তদন্তর ঘোষণা করা হয়েছে শেহতীয়া তথ্য। জেলা উপায়ুক্ত ঘোষণা করেছে তদন্তর কথা। দরঙ্গর ডিডিসি শুভলক্ষ্মী ডেকাক তদন্তর দায়িত্ব দিয়া হয়েছে। উচ্ছেদত বাধা প্রদানকারীক চিনাক্তরও নির্দেশ দিছে তেখেতে। গরুখুটির ঘটনার ন্যায়িক তদন্ত ঘোষণা করা হয়েছে। জেলা উপায়ুক্ত ঘোষণা করেছে তদন্তর কথা। দরঙ্গর ডিডিসি শুভলক্ষ্মী ডেকাক তদন্তর দায়িত্ব দিয়া হয়েছে। উচ্ছেদত বাধা প্রদানকারীসকলক চিনাক্ত করবলৈ নির্দেশ দিছে জেলা উপায়ুক্তর। শেহতীয়া তথ্য জানাইছো, গরুখুটির ঘটনার ন্যায়িক তদন্ত ঘোষণা করা হয়েছে। জেলা উপায়ুক্তগাকে ঘোষণা করেছে ন্যায়িক তদন্তর। দরঙ্গর ডিডিসি শুভলক্ষ্মী ডেকাক তদন্তর দায়িত্ব দিয়া হয়েছে। যেসকলে উচ্ছেদত বাধা দিছিল সেইসকলক চিনাক্ত করারও নির্দেশ দিছে জেলা উপায়ুক্তগাকে। আনফালে শিপাঝাৰৰ গৰুখুটিৰ পৰিস্থিতিৰ বুজ লোৱাৰ বাবে ঘটনাস্থলীত উপস্থিত হৈছে অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। ঘটনাস্থলীতে আছে গৰুখুটি প্ৰকল্পৰ অধ্যক্ষ পদ্ম হাজৰিকা আৰু মঙ্গলদৈৰ সাংসদ দিলীপ শইকীয়া। শিপাঝাৰ প্ৰাথমিক তথা সামূহিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰা হৈছে আহত তিনিজন আৰক্ষী জোৱান ক্ৰমে মুনীৰ আহমেদ, অপূৰ্ব ৰংহাং আৰু নাৰায়ণ শৰ্মা। মুনীৰ আহমেদক মঙ্গলদৈ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। অপূর্ব রংহাঙক জি এম সি এইচলৈ প্রেরণ করা হয়। নারায়ণ শর্মাক যাবলৈ দিয়া হয়েছে ঘরলৈ। এপিনে আরক্ষীর গুলিত নিহত এজনক রখা হয়েছে শিপাঝাৰ প্রাথমিক তথা সামূহিক স্বাস্থ্য কেন্দ্রত। শিপাঝাৰৰ ঢলপুরত আরক্ষীয়ে গুলি চালনা করেছিল, আমি জানাইছো। ইতিমধ্যে প্রতিবাদকারীক ছত্রভঙ্গ দিয়াবলৈ গুলি চালনা করেছিল আরক্ষীয়ে। আরক্ষীর গুলিত তিনিজনের ইতিমধ্যে আহত হয়েছে, যেসকলের নাম আমি জানাইছো। এজনক ঘরলৈ যাবলৈ দিয়া হয়েছে। প্রতিবাদকারীর আক্রমণত এতিয়ালৈকে 11 জন আরক্ষী আহত হওয়ার খবর। ছত্রভঙ্গ দিয়াবলৈ চেষ্টা করেছিল প্রতিবাদকারীক, লাঠি চালনা করেছিল আরক্ষীয়ে। আরক্ষীলৈ লক্ষ্য করে শিলগুটি নিক্ষেপ করেছিল আর মুখ্যমন্ত্রীর ভাষ্যত জাতি জুং লৈ আহিছিল, আক্রমণ করবলৈ উদ্যত হয়েছিল। প্রত্যাক্রমণত আরক্ষীয়ে চলাবলৈ বাধ্য হয়েছিল গুলি। উচ্ছেদর বিরোধিতার হাজার হাজার লোকে করেছিল প্রতিবাদ। পুয়ারে প্রায় দেখা আছো নিউজ 18-র দর্শকক কিদরে লালি নিচিকা ফুট বইছিল প্রতিবাদকারীর। হাজার হাজার লোক এক যুযুধান পরিবেশত সৃষ্টি হয়েছিল দিনের ভাগত। আরক্ষী প্রশাসনের বুজনিতো আঁতৰি যোৱা নাছিল প্রতিবাদকারী সকল। লাঠি চালনা করার পাছতো ফেপেরি পাতি ধরাত গুলি চালনা করেছিল নিরাপত্তারক্ষীয়ে। ইতিমধ্যে উচ্ছেদত যিসকলে বাধা দিছে তেওঁলোকক জেলা উপায়ুক্তগৰাকীয়ে বিচাৰি উলিয়াবলৈ ইতিমধ্যে তদন্ত কমিটি গঠন করেছে। অভিভাৱক মন্ত্ৰীগৰাকী চন্দ্ৰমোহন পাটোৱাৰী ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে। সাংসদ দিলীপ শইকীয়া উপস্থিত আছে। তিনিগৰাকীকৈ আরক্ষীর লোক ইতিমধ্যে শিপাঝাৰ সিভিল হাসপাতালত চিকিৎসাধীন হয়ে আছে। আমি দৃশ্য দেখাইছো, পরে পরে দৃশ্য। গরুখুটি প্রকল্পের অধ্যক্ষ পদ্ম হাজরিকাও আছে। শিপাঝাৰৰ প্রাথমিক তথা সামূহিক স্বাস্থ্য কেন্দ্রে ভর্তি হয়েছে আহত তিনজন আরক্ষী জোৱানক। আমার হাতত আছে ভাষ্য, আমি প্রথমতে ভাষ্য শোনা। অকলে অকলে যাব নালাগে নালাগে বুলি কৈছিলোঁ। তেতিয়া এই পাঁচ লেটিনৰ কাষৰ পৰা এজন ল'ৰা এজনে একদম মোক খাৰ মাৰি দিছিলে। মই পটককৈ দেখা পালোঁ, দেখা পাই মই মানে ধৰি লোৱাৰ লগে মোক কাটিছে, আক্ৰমণ কৰিছে। আৰক্ষীয়ে নিজৰ দায়িত্ব পালন কৰিব, গুলি চালনা হৈছে আৰু মোৰ হাতত থকা খবৰ মতে আৰক্ষীৰ ওপৰত ডাও যাঠি জোং লৈ আক্ৰমণো কৰা হৈছিলে। যি নহওক, এতিয়া এভিকশন চলি আছে, 4টা বজালৈকে চলিব আৰু আন্ধাৰ হলে অহাকালি আকৌ চলিব। এই উচ্ছেদ অভিযান বন্ধ কৰি যিসকলক ইতিমধ্যে ঘৰ ভাঙি দিয়া হৈছে তেওঁলোকক ক্ষতিপূৰণ দিয়া হওক, আৰু দুজন মানুহক যে গুলিয়াই হত্যা কৰা হৈছে এই ঘটনাৰ ন্যায়িক তদন্ত কৰা হওক, আৰু এই ঘটনাৰ যি হত্যাকাৰীসকলক অচিৰে বিচাৰৰ কাঠগড়াত থিয় কৰা হওক। অনতিবিলম্বে দৰঙৰ এসপি আৰু ডিএসপিক অনতিবিলম্বে নিলম্বিত কৰা হওক, এই দাবী আমি উত্থাপন কৰিছোঁ। এসপি আৰু ডিচিক অনতিবিলম্বে নিলম্বিত কৰা হওক আৰু কোনোপধ্যে এই ঘটনা যাতে আৰু আগবাঢ়ি নাযায় তাৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। আনফালে AIUDFৰ বিধায়ক আমিনুল ইসলামে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সমগ্ৰ ঘটনাক লৈ। কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেখেতে আগবঢ়াইছোঁ। ঢলপুৰৰ যিটো ঘটনা, ই এটা ঘৃণনীয় লজ্জাজনক ঘটনা। আমি যে দেখিছোঁ বৰ্তমান চৰকাৰে যেতিয়া ইচ্ছা কাৰোবাক গুলি কৰিব, ইয়াত আইনৰ শাসন নাই, ইয়াত ৰুল অফ ল ইয়াত নোহোৱা হৈছে।
ইয়াত হিটলারী প্রক্রিয়ারে যেতিয়া যাক ইচ্ছা গুলি করব পারে আলটিমেটলি হিটলারী শাসন একটা ব্যবস্থা ইয়াত করব ওলাইছে এইটো আমি গরিহণা দিছো এটি গরিহণা যোগ্য আর আমি ইয়াক ঘৃণা করু এনে অবস্থা ঘৃণা করু ইয়াত গণতন্ত্র প্রমূল্যবোধ নাই গণতন্ত্র কোনো ভিত্তি ইয়াত নোহা হয়েছে আজি তেখেতসকলে এনেকুৱা ধরনে গুলি করে মানুষ হত্যা করব পারে অসমৰ নাগরিক ভারতীয় নাগরিক করব এনেকুৱা পারে এটো অসমৰ কারণে দুর্ভাগ্যজনক মানে মুখ্যমন্ত্রী ডাঙরিয়া আপনি যে সেডিস্টিক প্লিজার লৈছে আপনি কারবাক আঘাত হানি কারবাক ঘর বাড়ি ভাঙি যে আনন্দ লভিছে এই আনন্দ আপনার কারণে দীর্ঘদিনিয়া নহয় এইটো অসমৰ রাইজে কিন্তু একটা উপযুক্ত জবাব ইয়ার উত্তর আপনার পর বিচারিব আর এনেদরে বহুজনে প্রতিক্রিয়া ব্যক্ত করেছে উত্তর করিমগঞ্জের বিধায়ক কমলাক্ষ দেপুরকায়স্থ কি কলে এই সন্দর্ভত ঘটনা সন্দর্ভত এবার আগবাইছো কিন্তু গভর্নমেন্টে কি করব বিচারিছে মানুষে ধরব পর নাই আজি আজি একটা নির্দেশ কালি একটা নির্দেশ পড়িকে এটা এটা পরবর্তী কিংবা শিবাজারের আজি যে ঘটনা যে হল আসলে বস্তুটি হয়েছে এনেকা যে আপনাদের জানে যে যদি কোনো ইভিকশন করবা হয় যদি তাহলে যত মানুষ আছে সিহঁতক বিকল্প একটা ব্যবস্থা করে দিব লাগবে সিহঁতক মাটির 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 পাট্টার ব্যবস্থা করব লাগবে এইটাই কল্যাণকামী রাষ্ট্রের মুখ্য উদ্দেশ্য কোনোবা যদি দখল করে থাকে তা ইভিকশন করো কিন্তু তার আগতে অন্তত সিহঁতক থাকার ব্যবস্থাটা করে দিয়ক আর মানে যে পরিবেশ সৃষ্টি করেছে হ্যাঁ ভয়ানক একটা পরিবেশ সৃষ্টি হয়েছে অসমের অসমের এনেকা দিন আমি কেতিয়াও দেখা নাই আনফালে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরায়ও প্রতিক্রিয়া ব্যক্ত করলে গরুখুঁটির এই ঘটনাক লয় আগবাম সরকারের এই অমানবীয় বর্বর ঘটনাক মই তীব্র ভাষায় গরিহণা দিছো আর সরকারের এই পুলিশি ব্যবস্থা বন্দুকর নলীরে সমস্যা সমাধান করার চিন্তা পরিহার করবর কারণে মই টানি আহ্বান জানাইছো সরকারে উচ্ছেদ অভিযান চলার অধিকার আছে কিন্তু কোভিডর পরিস্থিতির সময়ত উচ্চতম ন্যায়ালয়ের যে নির্দেশ আছে যে পুনর সংস্থাপন নোহালেকে সরকারে এই ধরনের হঠকারী সিদ্ধান্ত লৈ কেবা হাজার মানুষের মূরের উপর এটা রোদ বরষুণের বাঁচিবলে এখন চালি নাই পেটত এমুঠি অন্ন নাই লড়াছালীখিনির পড়ার কোনো ব্যবস্থা নাই যে সরকারে একটা মানবীয় দৃষ্টিভঙ্গি এই উচ্ছেদ অভিযান চলাবলৈ বা এই ধরনের কার্যসূচীর সিদ্ধান্ত লোবর কারণে মই সরকারক আহ্বান জানাইছো অন্যথায় আমার ফলের পর সরকার তীব্র আন্দোলনের সম্মুখীন হব আনফালে উত্তপ্ত গরুখুঁটিত এতিয়া উপস্থিত আছে মঙ্গলদৈর সাংসদ দিলীপ শইকীয়া তেওঁ কি প্রতিক্রিয়া আগবঢ়ালে আগবঢ়াইছো অসমৰ খিলঞ্জীয়া মানুষের মাটি ভেটি তেওঁলোকে দখল করার তেওঁলোকৰ যিটো এটা মাইন্ডসেট মানসিকতা সেইটোৰ পৰা তেওঁলোক আঁতৰি যাব নোখোজে আর অসম সরকারেও সেইকাৰণে সিদ্ধান্ত লৈছে যে আমি খিলঞ্জীয়া মানুষের অস্তিত্ব আমার মাটি ভেটি রক্ষা আর এই অঞ্চলত গরুখুঁটি কৃষি প্রকল্প আমি এই বছরের ভিতর 10,000 বিঘা ভূমিত আমি কৃষিকর্ম করার কারণে উদ্যত হয়েছো লিমিটেশনটা হয়েছে আমাক মাটি লাগে আমাক 10,000 বিঘা মাটি লাগে এই বছরের ভিতর কোনো খিলঞ্জীয়া মুসলমান নহয় যিবিলাক ইয়াৰ রীতি নীতি অসমৰ কৃষ্টি সংস্কৃতি তাত কোনো ধরনের ইয়ার রূপ আপনাদের দেখবলে নাপায় গতি এই সন্দেহযুক্ত এলোক বিভিন্ন অঞ্চলের পর আইছে আর একটা কথা আমি পাহরি যাওয়া উচিত নয় 83 চনত আন্দোলনের সময়ত 8 জনক ডেকা লড়াক এই সকল লোকেই কিন্তু হত্যা করেছিল এই অঞ্চলত সিপাহে যখন আছে তাত কোনো খিলঞ্জীয়া আমি দেখবলে পাওয়া নাই গোজেই গছলে রূপান্তর হয়েছে আমার হাজার হাজার বিঘা মাটি দখল করেছে গতি এই মাটি সারা মাটি এই মাটি অসমের মাটি এই মাটিত খিলঞ্জীয়া মানুষের অধিকার থাকিব লাগিব এই মাটিত তেওঁলোকে চিরকাল বই থাকিব বিচাৰে আৰু বরঞ্চ আমার এইফালে ইটো পাৰত থকা মাটিখিনি তেওঁলোকে দখল করার কারণে তেওঁলোকৰ ষড়যন্ত্র গতি ষড়যন্ত্রক আমি বিফল করব বিচাৰিছো উচ্চতনি এতিয়া আমি তদন্ত করব দিছো এই কারণে প্রশাসনক তদন্ত করব দিছো নিশ্চিতভাবে কোনো শক্তির উচ্চতনি থাকিব সেইকাৰণে মই কৈছো আমচু যেতিয়া জড়িত হৈছে ইয়াত কংগ্রেস UDFর মানুষ যেটা ইয়ার কিছুদিন আগতে আহি গৈছে এলোক কি মন্ত্রণা দি থ গেছে সেই সন্দর্ভটো কিন্তু এটা উচিত তদন্ত আঁতাত তেওঁলোককো আনিব লাগে আহিছো অন্যান্য খবরের মাজলৈ বিজেপির এখন হাসি থব পৰা ফটো 7 জনক সভাপতি একটা ফটো ফ্রেমত 1980ৰ পৰা 14 জন সভাপতির 7 জনে আছে ফটোখনত নারায়ণ চন্দ্র বরাক বরকটকীক বাদ দি জীবিত 7 জনকে দেখা গল একটা ফ্রেমতে এখন ফটো 7 গৰাকী সভাপতি
অসম প্রদেশ বিজেপিৰ এখন বিৰল ফটো। বৰ্তমানলৈ প্রদেশ বিজেপিৰ 14 জন সভাপতিৰ জীৱিত 8 জনৰ 7 জনে আছে ফটোখনত। 1980 চনত প্রয়াত লক্ষেশ্বৰ গোহাঁই আৰু তাৰ লগতে বৰ্তমান জীৱিত বৰাকৰ, যাক অসম বিজেপিৰ পিতামহ বুলি কোৱা হয়, কবীন্দ্ৰ পুৰকাষ্ঠ আহ্বায়ক আছিল আৰু উমানাথ শৰ্মা সেই সময়ত সভাপতি আছিল আৰু তেতিয়া আৰম্ভ হৈছিল বিজেপিৰ যাত্ৰা। আৰু আজি 41টা বছৰ পাৰ হ'ল আৰু 41টা বছৰ হোৱাৰ এই সময়ছোৱাত বিজেপিৰ এখন বিশেষ ফটো, যিখন ফটোৱে এতিয়া বিশেষ চৰ্চা লাভ কৰিছে, কাৰণ ফটোখনত আমি যদি চাওঁ বৰ্তমান 41 বছৰৰ যি 14গৰাকীকৈ সভাপতি আছিল তাৰে ইতিমধ্যে 6গৰাকী প্ৰয়াত হৈছে, অৰ্থাৎ বাকী থাকিল 8গৰাকী, 8গৰাকীৰ 1গৰাকী অনুপস্থিত আৰু 7গৰাকীকে দেখা গৈছে এতিয়া জীৱিত কালৰ সভাপতি এই ফটোখনত। 80 দশকৰ কথা। অসমত আনুষ্ঠানিকভাৱে আৰম্ভ হৈছিল অসম প্ৰদেশ বিজেপি। আহ্বায়ক আছিল প্ৰয়াত লক্ষেশ্বৰ গোহাঁই আৰু কবীন্দ্ৰ পুৰকাষ্ঠ। প্ৰদেশ বিজেপিৰ প্ৰথম তথা 1980-83 সভাপতিৰ দায়িত্ব লাভ কৰিছিল প্ৰয়াত উমানাথ শৰ্মাই। উমানাথ শৰ্মাৰ 3 বছৰীয়া কাৰ্যকাল সমাপ্ত হোৱাত 1983-85 সভাপতিৰ দায়িত্ব লৈছিল অসম প্ৰদেশ বিজেপিৰ আহ্বায়ক লক্ষেশ্বৰ গোহাঁয়ে। লক্ষেশ্বৰ গোহাঁইৰ পিছত চক্ৰেশ্বৰ শইকীয়া, ডাক্তৰ যোগেশ্বৰ মহন্তই 1989 চনলৈকে চম্ভালিলে সভাপতিৰ দায়িত্ব। 1989 চনৰ পৰা 3টা কাৰ্যকাল 1995লৈ সমাপন কৰা দেখা গ'ল প্ৰবীণ বৰুৱাক। সদ্য প্ৰয়াত বিজেপিৰ ৰাজ্যিক সভাপতি ইন্দ্ৰমণি বৰাৰ কাৰ্যকাল 1995-97 আৰু 2003-06 চনলৈ। ইন্দ্ৰমণি বৰাৰ এই দুটা কাৰ্যকালৰ মাজত 1997-99 নাৰায়ণ চন্দ্ৰ বৰকটকী আৰু 1999-2003 সভাপতি আছিল ৰাজেন গোহাঁই। প্ৰয়াত ইন্দ্ৰমণি বৰা যিহেতু ৰাজেন গোহাঁইৰ পিছৰ কাৰ্যকালৰো সভাপতি আছিল, সেই হিচাপেৰে 2006 পিছত ৰমেন ডেকা এবাৰ, ৰঞ্জিত দত্ত এবাৰ, সিদ্ধাৰ্থ ভট্টাচাৰ্য এবাৰ, সৰ্বানন্দ সোণোৱাল দুবাৰ আৰু ৰঞ্জিত দাস দুবাৰকৈ সভাপতি হৈছে। বৰ্তমান অসম প্ৰদেশ বিজেপিৰ সভাপতি ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতা। ভৱেশ কলিতাৰ কাৰ্যকালৰ প্ৰথমখন কাৰ্যনিৰ্বাহক অনুষ্ঠিত হৈছে উত্তৰ গুৱাহাটীত আৰু তাতেই দেখিবলৈ পোৱা হৈছে অসম প্ৰদেশ বিজেপিৰ 7জন সভাপতি লগ হৈ উঠা এই বিৰল ফটোখন। ৰাজ্যিক বিজেপিৰ 6জন প্ৰয়াত সভাপতি আৰু বৰ্তমান বাৰ্ধক্যজনিত কাৰণত অনুপস্থিত থকা একমাত্ৰ নাৰায়ণ চন্দ্ৰ বৰকটকীৰ বাদে আটাইকেইগৰাকী আছে এই ফটোখনত। ৰাজেন গোহাঁই, ৰমেন ডেকা, ৰঞ্জিত দত্ত, সৰ্বানন্দ সোণোৱাল, সিদ্ধাৰ্থ ভট্টাচাৰ্য, ৰঞ্জিত দাস আৰু ভৱেশ কলিতা। ৰাজু বৰুৱাৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। ন্যায়ালয়ে 2 প্ৰতিবন্ধী মহিলাক মন্ত্ৰীক বিচাৰি বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাস্থলীত উপস্থিত হ'ল 2 ভুক্তভোগী। মন্ত্ৰীৰ বিৰুদ্ধে নিযুক্তি কেলেংকাৰীৰ অভিযোগ 2গৰাকী মহিলাৰ। উত্তৰ গুৱাহাটীত অনুষ্ঠিত বিজেপিৰ কাৰ্যনিৰ্বাহকৰ সভাস্থলীত হঠাৎ উপস্থিত হ'ল 3গৰাকী বিশেষভাৱে সক্ষম মহিলা। মুখ্যমন্ত্ৰীৰ প্ৰশংসাত পঞ্চমুখ তিনিও। পিছে ক্ষোভ উজাৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰী হবাৰ 1গৰাকী মন্ত্ৰীৰ ওপৰত। 1গৰাকী বিশেষভাৱে সক্ষম মহিলা অঞ্জু দাসৰ অভিযোগ, তেওঁ জুনিয়ৰ এছিষ্টেণ্ট পদৰ বাবে নিৰ্বাচিত হৈও নাপালে হেনো চাকৰি। ইয়াৰ বিপৰীতে অঞ্জু দাসৰ পদত হেনো মকৰল হ'ল মন্ত্ৰীগৰাকীৰ পত্নীহে। এটি EPF যিটো পৰীক্ষা আছিলে জুনিয়ৰ এছিষ্টেণ্টত, সেইটোত মই পাছ কৰিছিলোঁ, মেৰিটত পাছ কৰিছোঁ। কিন্তু এই পৰীক্ষাটোত ইমান বেয়া ধৰণে চাকৰিটোৰ কেলেংকাৰী মানে হৈছে। তেখেতে আমাৰ মন্ত্ৰী ডাঙৰীয়াই তেখেতে নিজৰ ডিপাৰ্টমেণ্টত 10-12জন নিজৰ ঘৰুৱা মানুহক এপইণ্টমেণ্ট দিছে, অথচ মই কিন্তু মেৰিটত পাছ কৰিছোঁ। তেওঁ ইমান পলাই কি কাৰণে আছে? তেখেতে PA বাৰে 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 সলনি কৰি কৰি গৈ আছে, কি কাৰণে ইমান বাৰে বাৰে তেওঁ PAবোৰ সলাই আছে? দীৰ্ঘ সময় ধৰি সভাকক্ষত ব্যস্ত মুখ্যমন্ত্ৰীৰ সাক্ষাতৰ বাবে অপেক্ষা কৰি ৰ'ল মহিলাকেইগৰাকীয়ে। আৰু সেই সময়তেই ন্যায় বিচাৰি এইদৰেই ক্ষোভ উজাৰিলে News18ৰ সন্মুখত। উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য, News18 অসম নৰ্থ ইষ্ট।
আর বহু গুরুত্বপূর্ণ খবরের গাঁও শহর জেলার খবর অব্যাহত থাকিব লৈছো এটা বাণিজ্যিক বিরতি মাইথান স্টিল ইমান স্ট্রং যে 20% কম কই লাগে স্ট্রং আর বুধিয় মাইথান নির্মাণর মানদণ্ড পুনৰ স্বাগতম চারিদিনে সন্ধান নাই ডিব্ৰুগড়ৰ তিনি যুবকৰ যুবক কেইজনে আলফা স্বাধীন যোগ দিয়াৰ সন্দেহ কৰিছে পৰিয়ালে সন্তানক ঘৰলৈ উভতাই পঠাবৰ বাবে পৰেশ বৰুৱাৰ প্ৰতি কাতৰ আহ্বান জনালে অসহায় পিতৃ মাতৃয়ে ফোন কৰিম দে মা একো নকৰ শৈশৱ হৈ থাকিলে আজি লাগে শৈশৱ নাই ক'ত আছে কি কৈছে একো শুনিও নাই পোৱা মই সোশ্যাল মিডিয়াত জয় আই অসম আৰু বাই বাই লিখি ঘৰৰ পৰা নিৰুদ্দিষ্ট হ'ল ডিব্ৰুগড় জিলাৰ তিনিগৰাকী যুৱক ডিব্ৰুগড় জিলাৰ লালমাটি তিনিচুকীয়া গাঁৱৰ দুই নাবালকসহ কমল সোণোৱাল নামৰ আন এজন যুৱক যোৱা চাৰিদিন ধৰি সন্ধানহীন হৈ আছে এই তিনিওজন আলফালৈ যোৱাৰ সন্দেহ কৰিছে পৰিয়ালৰ লোক আৰু গাঁওবাসীয়ে বগা স্পুটিং টা বেগত ভৰাই লৈছে নি পলিথিনতে বেগত কাৰ লগত ভৰালে নাজানো খালি ঘৰৰ পৰা চোলাটো চাইছো নাই বেলেগ কাগজ পত্ৰ চবেই আছে অকল ভোটৰ কাৰ্ড আৰু পান কাৰ্ড মণি বেগত সদায় থাকে সেই দুটা বস্তুৱে নিছে সমনীয়াৰ ঘৰত বিবাহ অনুষ্ঠানত অংশ ল'বলৈ বুলি ঘৰৰ পৰা ওলাই গৈছিল কমল সোণোৱাল ইয়াৰ বিপৰীতে আন দুজন নাবালক কলেজলৈ বুলি ওলাই গৈছিল কিন্তু ইয়াৰ পিছতেই ছ'চিয়েল মিডিয়াত পোষ্ট দিয়া দেখি উদ্বিগ্ন হৈ পৰে তিনিওজনৰ পৰিয়াল লগৰকেইটাই নিব আহিছে নি পাই মই লগে লগে তাত ফোন কৰিম দে মা একো নকল চুইচবে হৈ থাকিলে আজিলৈকে চুইচবে নাই ক'লা ক'ত আছে কি কৈছে একো শুনিও নাই পোৱা মই ৰাতিপুৱা 6 বজাত স্কুলৰ কলেজৰ পৰীক্ষা দিওঁ বুলি ওলাই গ'ল কিন্তু আমি একো সংহতি পোৱা নাই মই এতিয়ালৈকেতো সন্দেহটো কৰিবলৈ এই অনুমান কৰিব পৰা নাই নিৰুদ্দিষ্ট তিনিওগৰাকীৰ পৰিয়ালে আলফাৰ মুখ্য আনাধ্যক্ষলৈ কাতৰভাৱে জনাইছে আহ্বান যদি আলফাত যোগদান কৰিছে তেন্তে ল'ৰাকেইটিক ঘূৰাই দিয়ক অনুৰোধ জনাইছো ঘৰৰ ল'ৰাকেইটা ঘৰলৈ ঘূৰাই দিয়ক যদি তেনেকুৱাতে গৈছে পৰেশ বৰুৱা ডাঙৰীয়াই আমাক দয়া কৰক আমাৰ বুকু কেইখন উদন নকৰে পৰেশ বৰুৱা ডাঙৰক কৈছো সহায় কৰি দিয়ক যে ল'ৰাটো এই ঘূৰি আহক ল'ৰাটোক আহ্বান কৰিম যে যেনেকৈ সি ঘৰৰ পৰা ওলাই গৈছে নোকোৱাকৈ সি যে পুনৰ যেন আকৌ ঘৰলৈ ঘূৰি আহে মাক দেউতাক যে আনন্দ দিব কাৰণে মনৰ দুখ যেনে পাহৰাব কাৰণে ডিব্ৰুগড়ৰ পৰা ৰিখেশ্বৰ বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট নুমলীগড়ত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ছবি নুমলীগড়ৰ ঢলাগুৰি চাহ বাগিচাত শিহৰণকাৰী দৃশ্য দিনত বাগিচাত অৱস্থান কৰা হাতীৰ জাকে নিশা হ'লেই প্ৰৱেশ কৰে গাঁৱত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ছবি হাতী খেদিবলৈ চেষ্টা কৰা লোকলৈ চোঁচা লৈছে বন্য হস্তীয়ে এই দৃশ্য নুমলীগড়ৰ ঢলাগুৰি চাহ বাগিচাৰ হাতী খেদিবলৈ যোৱা লোকলৈ এইদৰেই চোঁচা লৈছে এটা প্ৰকাণ্ড বন্য হস্তীয়ে খাদ্যৰ সন্ধানত বনাঞ্চল এৰি জনাঞ্চলত আশ্ৰয় লৈছে হাতীৰ জাকটোৱে দিনত চাহ বাগিচাত আশ্ৰয় লোৱা হাতীয়ে নিশা গাঁৱত প্ৰৱেশ কৰি ৰাইজৰ ঘৰ দুৱাৰ ভাঙি খেতি পথাৰ নষ্ট কৰিছে আজি 2-3 ধৰি হাতীৰ এনেকুৱা জাকটোৱে আহি ইয়াত আশ্ৰয় লৈছে আৰু ৰাতি হ'লে আৰু পথাৰ য'ত আছে আমাৰ গাঁৱলৈ ওলাই যায় আৰু দিন দুপৰীয়া ইয়াতে থাকে আৰু সন্ধিয়ালৈ ওলাই যায় আৰু তালৈ খেতি পথাৰ নষ্ট কৰিছে বহুত সেই দিনৰ ভাগত হাতীৰ জাকটোক খেদি পঠিয়াবলৈ অহৰহ চেষ্টা একাংশ লোকৰ আৰু সেই সময়তেই বন্যহস্তীয়ে একাংশ লোকলৈ চোঁচা লৈ অহা এই ভয়ংকৰ দৃশ্য বন্দী হৈছে
কেমেৰাত। লক্ষণীয় যে যোৱা কিছুদিন ধৰি হাতীৰ জাকটোৱে মৰঙি মৌজাৰ এখনৰ পাছত আন এখন গাঁৱত নিতৌ সন্ত্ৰাস চলাই আহিছে। নুমলীগড়ৰ পৰা প্ৰণৱ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। মাইথান নিৰ্মাণৰ মানদণ্ড।